কি কি কৰিম কি নকৰিম আছে মামনিমাক বহুতে খাই আছে দৌৰ দৌৰ চিঞৰি আছে সিফালৰ পৰা বিল্ডিঙত ওলাইছেনে মামনিবা ওলাইছেনে ওলাইছে লাহে লাহেকৈ গৈছে বাৰু মামনিবা সেই কলাৰ লগৰজনীৰ লগত আছে বিদ দিলে এজনী বিদ দিব দিব বিদ দিলে এজনী গ্ৰেক বিদ দিছে মজা ষ্টেপ ভালে গৈছে এপাকৰ টাইম সিহঁতে কিমান লগাব দহ লগাব দহ বিছ লাগিব নহয় এক দহ হ'ল বাৰু এইটো চাইডৰ পৰা ওলাইছে যে সেইকাৰণে এক বাইছ লাগিছে এক বাইছ ছাব্বিছ এক ছাব্বিছ এই চাইডৰ পৰা হ'লে হ'লে হয় কিন্তু এই যে তাই যে বোকা দি চাইডে দি আহিলে যে কিনাৰ দি হ'লে ভাল হ'লে হয় গান্ধী পাব লাগিব চাৰিমাৰ ৰেগুলাৰ কৰিছে ভাবা কিয়নো তুমি বাদ দিলা এইজনী কাৰণ দেখিছানে বেলেগ কেইটা চা দুটা পাক টু ফৰ্টি ফাইভ মান লাগিব এই হেৰি কফি কালাৰ এইফালে যে বিল্ডিংটো ওপৰত আছো তালে মই লগৰ এটা আছে মানে মানুহজনী মালিকটোৱে সোমাব নিদিয়ে তথাপিও তেন্তে সোমাইছোঁ এই মামনি বা এই কি কয় প্ৰিয়ংকা দৌৰি আছে ভিডিঅ' কৰিছোঁ ৰহ তই ক'ত আছ বাইৰা ফোন মাৰ ক'ত গ'ল মই এতিয়া কেনেকৈ আনিব কৈছোঁ মোৰটোতো নহয় এইখন ঘৰ